বেলেন্স কারিকুলাম যেটা আমি সমতা সম্পন্ন পাঠ্যক্রম বলে যা কম, এই পাঠ্যক্রমে আসলতে কি হয় যে গোটেই হুইচ ইজ মেড কনসিডারিং দি সিলেক্টেড অ্যাক্টিভিটিস এন্ড সাবজেক্ট ফর ভেরিয়াস গ্রেডস অফ পিপল, অর্থাৎ যিটো বয়সৰ যিটো পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকল থাকে তেওঁলোকক সেই শিক্ষাৰ্থীসকলক উদ্দেশ্যে আচলতে তেওঁলোকৰ নীড বা তেওঁলোকৰ ছাবজেক্ট বা তেওঁলোকে কেনেধৰণৰ এক্টিভিটি কৰিব পাৰিব এই ধৰণৰ কথাৰ ওপৰত লক্ষ্য কৰি এখন সমতা সম্পন্ন পাঠ্যক্ৰম প্ৰস্তুত কৰা হয়। আৰু ইট ইনক্লুডছ অল এস্পেক্টছ অফ হিউমেন এক্টিভিটি এণ্ড হিউমেন ডেভেলপমেণ্ট এণ্ড ডাজ উইল কেটাৰ ফৰ দি নীডছ অফ ইণ্ডিভিজুৱেল এণ্ড দ্য ছ'চাইটি, অৰ্থাৎ এজন ব্যক্তিৰ কেনেকুৱা ধৰণৰ তেওঁ কাৰ্যশৈলী হ'ব লাগিব বা তেওঁৰ যিটো হিউমেন ডেভেলপমেণ্ট প্ৰচেছত তেওঁ কেনেকুৱা ধৰণৰ শাৰীৰিক মানসিক বৌদ্ধিক আধ্যাত্মিক নৈতিক এই আটাইবোৰ গুণ কেনেকৈ বিকশাই তুলিব পাৰিব বা লগতে এজন ব্যক্তিৰ ইণ্ডিভিজুৱেল যিটো নীড সেই নীডখিনি ফুলফিল কৰাৰ লগতে ছ'চাইটিখনৰো কেনেকুৱা ধৰণৰ নীড থাকিব লাগিব এইখিনি সমন্বয়ৰ লগত কৰিলে কৰিহে আচলতে এখন পাঠ্যক্ৰম সাধাৰণতে এনেধৰণৰ সমতা সম্পন্ন পাঠ্যক্ৰম প্ৰস্তুত কৰা হয়। আৰু ইট ট্ৰান্সমিট দ্য কালচাৰেল হেৰিটেজ এণ্ড এক্সপ্লেইন দ্য প্ৰেজেণ্ট এজ ৱেল এজ হেল্পছ দ্য ফিউচাৰ এণ্ড ইন দিছ ৱে ইট এনেবলছ দ্য পিপল টু এডজাষ্ট হিমছেল্ফ অৰ হাৰছেল্ফ প্ৰপাৰলি টু দ্য মডাৰ্ণ কমপ্লেক্স এণ্ড ফাষ্ট চেঞ্জিং ৱৰ্ল্ড। আৰু এনেধৰণৰ পাঠ্যক্ৰমহে আচলতে যিটো গতিশীল সমাজত এজন শিক্ষাৰ্থীয়ে নিজকে খাপ খুৱাই ৰাখিবৰ কাৰণে যেনেধৰণৰ আচলতে তেওঁৰ গুণৰ প্ৰয়োজন সেই তেনেকুৱা ধৰণৰ জ্ঞান বা যেনেধৰণৰ কৌশল এনেধৰণৰ পাঠ্যক্ৰমে আচলতে এজন শিক্ষাৰ্থীক দিব পাৰিব। চ' আমি যিটো মহাত্মা গান্ধীৰ বেচিক এডুকেশ্যন যিটো কৰিলেশ্যন প্ৰিন্সিপল যিটো সহসম্বন্ধ নীতি সমাজৰ লগত ব্যক্তিৰ লগত ব্যক্তিৰ প্ৰয়োজনৰ লগত গাতে লাগি থকা সমাজখনৰ লগত সম্প্ৰদায়ৰ লগত যেনেধৰণৰ আচলতে নীড থাকে সেই নীডসমূহ ফুলফিল কৰিব পৰাকৈ যি মহাত্মা গান্ধীৰ যিটো কৰিলেশ্যন এক্টিভিটি বেছৰ লগত ক্ৰিয়াশীল মানুহক যাতে কৰ্মদক্ষ কৰি তুলিব পাৰে এনেধৰণৰ যিটো মহাত্মা গান্ধীৰ কৰিলেশ্যন প্ৰিন্সিপল আছিলে সেই তেনেধৰণৰ আচলতে কৰিলেশ্যন প্ৰিন্সিপল মহাত্মা গান্ধীৰ বেচিক এডুকেশ্যনৰ যেনেধৰণৰ সমতা সম্পন্ন পাঠ্যক্ৰমৰ কথা তেওঁ কৈছিলে এই ক্ষেত্ৰত আচলতে বিশেষভাৱে প্ৰযোজ্য বুলি আমি ক'ব পাৰোঁ। গতিকে সেইকাৰণেই কি হৈছে বিভিন্ন ধৰণৰ ছাবজেক্ট লাহে লাহে প্ৰাইমাৰীৰ পৰা লাহেকৈ গৈ হায়াৰ ছেকেণ্ডেৰীত সেই যিটো ক্লাছিফিকেশ্যন কাৰিকুলামৰ সেইকাৰণে আচলতে ইণ্ট্ৰডিউচ কৰা হৈছে গোটেই টিচিং লাৰ্ণিং ট্ৰেঞ্জেকশ্যন ছিষ্টেমটোত। সেইকাৰণে ফৰ ইনষ্টেঞ্চ দ্য ছাবজেক্ট লাইক হিউমেনিটিজ যেনেকৈ ধৰক হিউমেনিটিজৰ যিটো আমি কওঁ যে যিটো মানে আমাৰ মানৱ বিদ্যা বিষয়সমূহ হিউমেনিটিজ যেনে ধৰক কলা দৰ্শন ইতিহাস সাহিত্য আমাৰ এথিক্সৰ যিটো আমি কওঁ যে নীতিশাস্ত্ৰ বা ধৰ্ম এনেধৰণৰ বিষয়সমূহে আচলতে বেলেন্স কাৰিকুলামৰ আণ্ডাৰত পৰে। যেনে ধৰক ছাবজেক্ট লাইক ছ'চিয়েল ছায়েন্স সমাজ বিজ্ঞানৰ আণ্ডাৰত ধৰক আমি যিটো নেতৃত্ব বিজ্ঞান বা ছ'চিয়লজি সমাজ বিজ্ঞান ৰাজনীতি বিজ্ঞান বা যিটো নেচাৰেল ছায়েন্সৰ ক্ষেত্ৰত আমি যিটো কওঁ যে প্ৰাকৃতিক বিজ্ঞানৰ ক্ষেত্ৰত যেনে কওঁ যে পদাৰ্থ বিজ্ঞান তাৰপিছত আপোনাৰ ভূতত্ব বিজ্ঞান বা জ্যোতিবিজ্ঞান অংকশাস্ত্ৰ এইবিলাক আচলতে বেলেন্স কাৰিকুলামৰ বিশেষ আচলতে ছাবজেক্ট বুলি আমি আচলতে অভিহিত কৰিব পাৰোঁ। গতিকে এনেধৰণৰ পাঠ্যক্ৰমসমূহ লাহে লাহে কিছু ইয়াৰ আজিকালি প্ৰাইমেৰী লেভেলত কিছু কলাৰ বিষয়ে কিছু আজিকালি অন্তৰ্ভুক্ত কৰিছে। লাহে লাহে যেতিয়া তেওঁলোকে এলিমেণ্টাৰী লেভেলত বা হাইস্কুল লেভেলত আহে তেওঁলোকে কিছু সমাজশাস্ত্ৰৰ কিছু জ্ঞান পায় পলিটিকেল ছায়েন্সৰ কিছু জ্ঞান পায় ডেম'গ্ৰাফীৰ বিষয়ে কিছু জ্ঞান পায় ফিজিক্স জিঅ'গ্ৰাফী জিঅ'লজি বা এনেকুৱা ধৰণৰ অংকশাস্ত্ৰৰ কিছু জ্ঞান পায় এনেকৈ লৈ আহি আচলতে সেইকাৰণে এনেধৰণৰ ছাবজেক্টসমূহ আচলতে এনেকুৱা পৰ্যায়বিলাকত অন্তৰ্ভুক্ত কৰা হয়। গতিকে যদি আমি বেলেন্স কাৰিকুলাম এখনৰ যদি আমি পজিটিভিটি চাওঁ তেতিয়াহ'লে ইজ বেছড অন দি মেণ্টেল লেভেল অফ দ্য ষ্টুডেণ্টছ। কাৰণ বেলেন্স কাৰিকুলামখন সেইকাৰণে কৈছোঁ যে সময়ৰ ভেদে অৱস্থাভেদে শিক্ষাৰ্থীসকলৰ ক্লাছ ভেদে এনেধৰণৰ পাঠ্যক্ৰমসমূহ আচলতে প্ৰস্তুত কৰা হয়। যেতিয়া তেওঁলোকৰ নিজৰ বয়সৰ অনুপাতে যেতিয়া পৰ্যায়ক্ৰমে এনেধৰণৰ কণ্টেণ্ট বা কোৰ্চবিলাকৰো সাধাৰণতে স্পেচিয়েলাইজৰ অপৰচুনিটি আমি আমাৰ শিক্ষাৰ্থীসকলক দিয়া হয় এনেধৰণৰ পাঠ্যক্ৰমৰ জৰিয়তে। চ' বেছড অন দি গ্ৰয়িং ষ্টেজেছ এণ্ড এজেছ অফ দ্য ষ্টুডেণ্টছ দ্য কণ্টেণ্ট এণ্ড দ্য কোৰ্চেছ অফ দিছ কাৰিকুলাম প্ৰভাইড দ্য স্পেচিয়েলাইজেশ্যন অপৰচুনিটি টু দ্য ষ্টুডেণ্টছ।
It means that in the beginning, the curriculum will be same for all, but in the later stage, students will be permitted to specialize in subject according to their own choice and interest. What is the subject? Balanced curriculum is the primary level of the basic high school. Higher secondary pra 10 box specialized kori tula hoy gotike balance curriculum ekhonor asolote tar positivity ba tar jitu poijoniyota to hetu bishesh gurutwapurna boli ami bhabo ekhane ekhon balance curriculum khub scientifically asolote prostut kora hoy. Such curriculum includes all aspects of human activity and human development as well as caters for the needs of the individual and the society gotike etu bishoy ami aro bishesh dhorone nokou kintu hekhot ami jodi kou যদি এই পাঠ্যক্রম এখানে ব্যালেন্স কারিকুলাম এখন যে বিশেষ প্রয়োজন এই কথাটো আমাৰ শিক্ষার্থীসকলে জনা উপৰিও আমাৰ শিক্ষার্থীসকলে আসলতে আমাৰ পাঠ্যক্রমসমূহত কেনেকুৱা ধৰণৰ আসলতে সমস্যা আছে বুলি তাক যদি আমি চাও তেতিয়া হলে সেকেন্ডারি এডুকেশন কমিশন 1952-53 তেতিয়াই এটা পাঠ্যক্রমৰ ওপৰত আসলতে এটা থৰো এনালাইসিস কৰা হৈছিল আৰু তেওঁলোকে কৈছিলে যে যি প্ৰচলিত পাঠ্যক্রম এই পাঠ্যক্রমসমূহ সাধাৰণতে দেখিব পোৱা যায় খুব ৰিজিড এণ্ড ষ্টেটিক খুব মানে সংকীর্ণ আৰু পৰিৱৰ্তনশীল নহয় এটা সময় বনোৱা প্ৰস্তুত কৰা হ'ল তাত আৰু কোনো ধৰণৰ ৰিভিজন নাথাকে নিৰলি কনচেপ্ট খুব মানে নিৰ খুব ৱাইডাৰ কনচেপ্টত আমি নকওঁ খুব সংকীর্ণ আৰু এম্ফেছিছ অফ বুকিছ নলেজ ছিংগল ট্ৰেক কাৰিকুলাম কোনো স্পেচিয়েলাইজেচন নাথাকে এবচেঞ্চ অফ ভকেশ্যনেল টেকনিকেল ষ্টাডিজ এণ্ড ডমিনেশ্যন বাই এক্সামিনেশ্যন এনেকুৱা ধৰণৰ কথা তেওঁলোকে 1952-53 ছেকেণ্ডাৰী এডুকেশ্যন কমিশ্যনে বিশেষ পাঠ্যক্ৰমৰ কিছুমান বেছিক কেইটামান ডিফেক্টছৰ বিষয়ে অনুকিয়াই দিছিলে এতিয়া যদি প্ৰাইমাৰী লেভেলত প্ৰাথমিক পৰ্যায়ত আচলতে এখন কাৰিকুলাম প্ৰস্তুত কৰিবৰ কাৰণে যাওঁতে কেনেকুৱা ধৰণৰ আচলতে নীতি আচলতে আমি মানিব লাগে এই ক্ষেত্ৰত আমাৰ কেইটামান বিশেষ নীতিৰ কথা আমাৰ মনলৈ আহে যেনে এখন কাৰিকুলাম শুড বি ভেৰি চাইল্ড চেণ্ট্ৰিক অৰ্থাৎ লাৰ্নাৰ চেণ্ট্ৰিক হ'ব লাগে শিশু কেন্দ্ৰিক হ'ব লাগে তেওঁলোকৰ বয়সৰ তেওঁলোকৰ লেভেল অফ লাৰ্ণিং তেওঁলোকৰ এক্সপেক্টেশ্যন এইটো অনুপাতে আচলতে এখন পাঠ্যক্ৰম প্ৰস্তুত কৰিব লাগে এণ্ড ইট প্ৰভাইড ফুলনেছ অফ এক্সপেৰিয়েঞ্চ ফৰ চিলড্ৰেন অৰ্থাৎ এটি শিশুৱে যাতে এনেধৰণৰ পাঠ্যক্ৰম পায় যি পাঠ্যক্ৰম বা এক্টিভিটিৰ জৰিয়তে শিশুৱে নিজৰ অভিজ্ঞতা তেওঁলোকে সম্পূৰ্ণভাৱে বিকশাই তুলিব পাৰে পঢ়াৰ এটা সুবিধা তেওঁলোকে যাতে লাভ কৰে এণ্ড ইট শ্বুড বি কাৰিকুলাম শ্বুড বি কমিউনিটি চেণ্টাৰ্ড কাৰিকুলাম শ্বুড বি ইণ্টিগ্ৰেটেড ইন'ভেটিভ আইডিয়াজ এণ্ড পেডাগজিকেল নলেজ কাৰিকুলাম শ্বুড বি এক্টিভিটি চেণ্টাৰ্ড ক্ৰিয়েটিভ প্ৰিন্সিপল থাকিলে ভাল প্ৰিন্সিপলছ অফ ভেৰাইটি এণ্ড ইলাষ্টিচিটি প্ৰিন্সিপলছ অফ কম্প্ৰিহেনচিভনেছ এণ্ড প্ৰিন্সিপল অফ বেলেঞ্চ অৰ্থাৎ ক্ষমতা সম্পন্ন জীৱন কেন্দ্ৰিক জীৱনৰ লগত জড়িত বিভিন্ন প্ৰকাৰৰ সৃজনশীল যাতে নীতি মানুহৰ যিটো সৃজনশীলতাটো যাতে প্ৰকাশ কৰিব পাৰে এনেধৰণৰ এক্টিভিটি বেছড কাৰিকুলাম লাৰ্ণিং বাই ডুইং যাতে ক'ব পাৰে তেওঁলোকে পিয়াৰ লাৰ্ণিং তেওঁলোকে ডেভেলপ কৰিব পাৰে ফেলো লাৰ্ণাৰ্ছ টিম বিল্ডিং এনেধৰণৰ যাতে গুণসমূহ বিকশাই তুলিব পাৰে এনেধৰণৰ কথা লক্ষ্য ৰাখি আচলতে প্ৰাইমাৰী লেভেলত পাঠ্যক্ৰম এখন প্ৰস্তুত কৰিব লাগে ছেকেণ্ডাৰী লেভেলত এখন কাৰিকুলাম কেনেকুৱা হ'ব লাগে সেই ক্ষেত্ৰতো 1952-1953 ছেকেণ্ডাৰী এডুকেশ্যন কমিশ্যনে কৈছিলে যে টোটেলিটি অফ এক্সপেৰিয়েঞ্চ অৰ্থাৎ অভিজ্ঞতাৰ নীতি হ'ব লাগে বুলি কৈছিলে বহুমুখী ভাৱধাৰা হ'ব লাগে ভেৰাইটি এণ্ড ইলাষ্টিচিটি ৰিলেশ্যন টু কমিউনিটি লাইফ ট্ৰেইনিং ফৰ লেজাৰ অৰ্থাৎ জিৰণি সময়টো যাতে প্ৰডাক্টিভ টাইপৰ হয় কো কাৰিকুলাৰ শাৰীৰিক মানসিক বৌদ্ধিক আধ্যাত্মিক এনেধৰণৰ গুণৰ যাতে বিকাশ হ'ব পাৰে ইণ্টিগ্ৰেটেড এণ্ড ক' ৰিলেটেড উইথ লাইফ এণ্ড চেঞ্জিং এনভাইৰনমেণ্ট ইন দ্য ছ'চাইটি এইকেইটা কথা ওপৰত আচলতে গুৰুত্ব প্ৰদান কৰিছিলে এতিয়া আমি ইতিমধ্যে গম পালোঁ যে এখন প্ৰাথমিক পৰ্যায়ৰ কাৰিকুলাম বা এখন যিটো ছেকেণ্ডাৰী এডুকেশ্যনৰ ছেকেণ্ডাৰী লেভেলৰ বা মাধ্যমিক লেভেলৰ এখন পাঠ্যক্ৰম কেনে হ'ব লাগে এই ক্ষেত্ৰত 1952-1953 ছেকেণ্ডাৰী এডুকেশ্যন কমিশ্যনে কিছুমান বিশেষ তেওঁলোকে কিছুমান নীতিৰ ওপৰত বা তেওঁলোকে নিজৰ ৰেকমেণ্ডেড কৰিছিলে আৰু এই শেষত আমি এতিয়া এই গোটেই পাঠ্যক্ৰমখন পাঠ্য বিষয়ৰ এই বিশেষ অধ্যায়টো পঢ়াৰ পিছত আমি গম পালোঁ যে কাৰিকুলাম মিনচ এ কোৰ্চ ফৰ ৰিচিং এ চাৰ্টেন গ'ল অৰ এ ডেষ্টিনেশ্যন অফ দি লাৰ্ণাৰ্ছ ইন এন এডুকেশ্যনেল ইনষ্টিটিউচন ইন দ্য ৰিচেণ্ট ইয়াৰ্ছ কাৰিকুলাম ইজ কনচিডাৰ্ড ইনক্লুডিং অল দি প্লেন এক্টিভিটিজ এণ্ড এক্সপেৰিয়েঞ্চেছ
দে আর মেনি টাইপস অফ কারিকুলাম অ্যাক্টিভিটি বেসিক্যালি থ্রি টাইপস অফ কারিকুলামকে আমি বিশেষভাবে চাব খুঁজিলো ট্রেডিশনেল বা অ্যাক্টিভিটি আর ব্যালেন্স কারিকুলাম আর ট্রেডিশনেল কারিকুলাম সাধারণত সাবজেক্ট সেন্টার্ড হয়ে খুব কিস হয় সেই কারণে অ্যাক্টিভিটি খুব সময় আসলে কয় যে লার্নিং বাই ডুইং সিস্টেমের জড়িয়ে শিক্ষার্থীসকলে জ্ঞান আহরণ করে এনে পাঠ্যক্রমের জড়িয়ে সেখানে ব্যালেন্স কারিকুলাম এখনক বিশেষভাবে বিজ্ঞানসম্মত পাঠ্যক্রম বলে কৈছে আর ইটস এ কম্বিনেশন অফ বোথ দ্য থিওরিটিক্যাল এন্ড প্র্যাকটিক্যাল সাবজেক্ট গতি এইখানে আমার শিক্ষার্থীসকলে আজি এই অধ্যায়টির গম পালে তারপরে সেকেন্ডারি এডুকেশন কমিশনে কেনে ধরনের কারিকুলাম এখনের কেন ডিফেক্টস আছে বলে কৈছে যে খুব সংকীর্ণ বলে কৈছে স্ট্যাটিক বা কৈছে এমফেসিস অন বুকিস নলেজ প্রপার টেকনিক্যাল বা ভকেশনাল কোর্সের অভাব বলে কৈছে মানে তেনকা ধরনের বৃত্তিমুখী শিক্ষার তেনে ধরনের কোর্স কন্টেন্ট তেনে ধরনের ইমপ্লিমেন্ট করা হওয়া নাই বলে কৈছে আর মেইনলি ডমিনেশন বা এক্সামিনেশন সিস্টেম বলে কৈছে গতি প্রাথমিক পর্যায়ত আর মাধ্যমিক পর্যায়ত এখন পাঠ্যক্রম কেনে ধরনের আসলে প্রস্তুত করে উলিয়াব লাগে এই ক্ষেত্রতো সেকেন্ডারি এডুকেশন কমিশনে তেওঁলোকৰ মতামত আগবাইছে মই ভাবো আমার শিক্ষার্থীসকলে এই অধ্যায়টির বিশেষভাবে আসলে পাঠ্যক্রমনো কি বা পাঠ্যক্রম এখন কেউ ইমান প্রয়োজনীয় এখন টিচিং লার্নিং ট্রেনজেকশনত পাঠ্যক্রমে যে বিশেষ মুখ্যতম ভূমিকা পালন করে বা এখন পাঠ্যক্রম প্রাইমারি লেভেলের বা সেকেন্ডারি লেভেলের কেনেকুয়া হব লাগে সমতা সম্পন্ন পাঠ্যক্রম এখন মানে কেনে ধরনের আসলে ভূমিকা পালন করে কেনেকে সাইন্টিফিক্যালি এখন পাঠ্যক্রম প্রস্তুত করবো লাগে এই বিষয়ে থুলমূল মই ভাবো কিছু হলেও জ্ঞান আহরণ করলে গতি আকো নেক্সট কিছু অধ্যায়ত আকো আমি পিছর অধ্যায়ত আকো লগ পড়ার আশায় আজিলে আমার অনুষ্ঠান সামৰণি মাৰিছোঁ ধন্যবাদ।